নমস্কার আৰম্ভ কৰিবলৈ লৈছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক শ্ৰীকৃষ্ণৰ এটি বাণী শুনাবলৈ লৈছো মোৰ বাবে সকলো বুৱাই দিছোঁ তোমাৰ জীৱনত আনন্দৰ সাগৰ ভৰাই দিব যদি নোৱাৰো তেতিয়া কবা প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 13 অক্টোবৰ অসমীয়া লেখাৰে 1944 চনৰ আহিন মাহৰ 26 তাৰিখ বৃহস্পতিবাৰ আজি আজেৰবাইজানৰ ৰেলৱে দিৱস 1556ত মোগল সম্ৰাট আকবৰৰ শাসনকাল আৰম্ভ হয় 1770ত তামৰধনৰ পৰিৱৰ্তে আনি প্ৰৱৰ্তন কৰা হয় 1792ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ হোৱাইট হাউছৰ আধাৰশিলা স্থাপন কৰা হয় 1812ত কুইনষ্টন হাইটমণ্টৰ যুদ্ধ আৰম্ভ হয় 1815ত ছিচিলিৰ ৰজা জুৱামিন মৰাটক মৃত্যুদণ্ড দিয়া হয় 1884ত ৱাশ্বিংটন সন্মিলনত গ্ৰীণউইচক সাৰ্বজনীন মেৰু মধ্যৰেখা হিচাপে গ্ৰহণ কৰা হয় 1895ৰ আজিৰ দিনটোতেই ভাৰতীয় ক্ৰিকেট দলৰ প্ৰথম টেষ্ট কেপ্টেইন চি কে নাইডুৰ জন্ম হয় 1911ত ভগ্নী নিবেদিতাৰ মৃত্যু হয় 1923ত তুৰস্কৰ নতুন ৰাজধানী ঘোষণা কৰা হয় 1937ৰ আজিৰ দিনটোতেই চীনৰ ৰাষ্ট্ৰীয় বিপ্লৱী সেনাৰ এটা নতুন চতুৰ্থ সেনা স্থাপন কৰা হয় 1943ত ইটালীয়ে জাৰ্মানীৰ পূৰ্ববন্ধু দেশবোৰৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল 1958ৰ আজিৰ দিনটোতেই ছৌদি আৰৱীয় সাংবাদিক লেখক আৰু আল আৰৱ নিউজ চেনেলৰ এজন প্ৰাক্তন মহাপ্ৰবন্ধক আৰু মুখ্য সম্পাদক জামাল আহমেদ স্বাস্থ্য কজিৰ জন্ম হয় 1988ত আমেৰিকাৰ নেবাদাত পৰমাণু পৰীক্ষা সফলভাৱে সম্পূৰ্ণ কৰিছিল 1989ত আধুনিক পৃথিৱীৰ সৰ্ববৃহৎ ব্ৰঞ্জৰ বৌদ্ধ মূৰ্তি 26.4 মিটাৰ ওখ থিয়ানথান বৌদ্ধ মূৰ্তিৰ নিৰ্মাণ হংকঙৰ টাইৱে পৰ্বতমালাত সম্পূৰ্ণ হৈছিল 1990ত ভিয়েটনামৰ কমিউনিষ্ট পাৰ্টিৰ অন্যতম প্ৰতিষ্ঠাপক আৰু তাত্বিক লে ডাক থুৰ মৃত্যু হয় 1991ত বংগৰ প্ৰাচীন থিয়েটাৰ ষ্টাৰ থিয়েটাৰ হঠাতে সংঘটিত অগ্নিকাণ্ডত ভস্মীভূত হয় 1999ত অটল বিহাৰী বাজপেয়ী তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী হৈছিল 2001ত আফগানিস্তানত এসপ্তাহ আমেৰিকান আক্ৰমণৰ ফলত শতাধিক লোকৰ মৃত্যু হয় আৰু বহুতো লোক আক্ৰান্ত হয় 2002ৰ আজিৰ দিনটোতেই ভাৰতীয় উপমহাদেশৰ বিশেষকৈ পূব বংগৰ সাম্যবাদী আৰু কৃষক সংগ্ৰামী নেতা ইলা মিত্ৰৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ